কথা সেই আলোচনাখিনিটো মনত পেলায়। কিন্তু কেতিয়াবা কি হয়, সেইটো অকণমান ডিৰেকশ্যনটো বদলি যায়। ফৰ এক্সাম্পল, ৰিচেণ্টলি এটা আৰ্ট ৱৰ্ক সকলোৱে নিশ্চয় দেখিছে, যিসকলে জানে, এটা আৰ্ট ৱৰ্ক আছিলে নগাঁও বাইপাছত মষ্ট প্ৰবেবলি অঁকা হৈছে। প্ৰথমতে আচলতে কেইজনমান যুৱক আছে তেজপুৰৰ, চৰি নগাঁৱৰ, তেওঁলোকে মোক কল কৰা নাই, মোৰ মেনেজমেণ্টত কল কৰিছে। কল কৰি পেলাই সুধিছে যে দীপলিনা বা, আমি এনেকৈ দীপলিনা বাক আঁকিব বিচাৰিছিলোঁ, গতিকে আপোনালোকে যদি বেয়া নাপায় আমি আঁকিব পাৰোঁ নেকি। মোক যেতিয়া মেনেজমেণ্টে সুধিলে যে এনেকৈ তোমাৰ কাৰণে কল আহিছে, দেন আই টোল্ড দেম যে ৱাই মি, আই ডোণ্ট ডিজাৰ্ভ দিছ, কাৰণ মই এই মাত্ৰ অহা ছোৱালী, মানে ইণ্ডাষ্ট্ৰিত কাম কৰা 2-3 বছৰ হৈছে মাত্ৰ, মই ডিজাৰ্ভ নকৰোঁ, একচুয়েলি ডিজাৰ্ভ নকৰোঁ, আৰু ইমানখিনি যোগ্যতা মোৰ হোৱা নাই। কিন্তু এই কথাখিনি মই তেওঁলোকক কৈছিলোঁ, যুৱককেইজনক। তেওঁলোকে কৈছে যে নাই দীপলিনা বা, আমি আপোনাক আঁকিছোঁ, এইটো অৰ্থ এইটো নহয় যে আমি আন আৰ্টিষ্টক ডিছৰেচপেক্ট কৰিছোঁ, আমি আপোনাক আঁকিব বিচাৰিছোঁ কাৰণ আমি আপোনাক ভাল পাওঁ, মৰম কৰোঁ, সেইকাৰণে আঁকিব বিচাৰিছোঁ। তেতিয়া মই তেওঁলোকক ডিছৰেচপেক্ট নকৰিলোঁ তেওঁলোকৰ আগ্ৰহটোক, আৰু সুধিছিলোঁ যে তোমালোকে পাৰ্মিশ্যন লৈছানে নাই। পাৰ্মিশ্যন যদি লোৱা হৈছে, কাৰণ সেইটো এটা গভৰ্মেণ্ট প্ৰপাৰ্টি হয়, পাৰ্মিশ্যন যদি লোৱা হৈছে তোমালোকে আঁকিব পাৰা, প্লিজ প্ৰচিড, তেনেকৈ ক'লোঁ। তেওঁলোকে চাগে পাৰ্মিশ্যন ল'লে আৰু পাৰ্মিশ্যন পালে, আৰু পোৱাৰ পাছত আঁকিলে। মই দেখা নাই, মই পিকচাৰ্ছ দেখা পাইছোঁ, মই নিজে গৈ দেখা নাই, আৰু খুব ধুনীয়া আঁকিছে। প্ৰথম কথা, তেওঁলোকক আচলতে তেওঁলোকৰ প্ৰতিভাটোক আমি সকলোৱে শলাগ ল'ব লাগে, প্ৰথম কথা দেই। সেইটো তেওঁলোকৰ এটা টেলেণ্ট হয়, এটা প্ৰতিভা হয়, সেইটোক শলাগ ল'ব লাগে। কিন্তু সেইটো নকৰি পেলাই মানুহে তেওঁলোকক জাজ কৰি আছে, আৰু জাজ কৰক বাৰু, জাজ, আজিকালি সকলোৱে খুব জাজমেণ্টেল। কিন্তু কথাটো এনেকুৱা যে মই কাকো আঁকিবলৈ কোৱা নাই যে মোক আঁকা তোমালোকে, মোক আঁকা, মোক কাকো কোৱা নাই, তেওঁলোকে মোক নিজে আগ্ৰহ কৰি আঁকিছে। তেওঁলোকৰ যিটো প্ৰতিভা, সেইটোক মই শলাগিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে, লাইভটোৰ জৰিয়তে। আৰু তেওঁলোকক ক'ব বিচাৰিছোঁ, যদি চাই আছা, যিখিনি নেগেটিভ পজিটিভ কমেণ্টছ পাইছা, সকলোকে পজিটিভলি লৈ পেলাই আগবাঢ়ি যোৱা, আৰু আগবাঢ়ি গ'লে সদায় তোমালোকে ছাকচেছ পাবা। আৰু এইবিলাক আচলতে যেতিয়া কিবা এটা কৰা যায় নিজৰ জাৰ্ণিটোত, এনেকুৱা ধৰণৰ ঘটনা কিছুমান ঘটেই, মোৰ জীৱনততো বহুত বেছি পৰিমাণত ঘটিছে। কিন্তু মই কেতিয়াও হাঁহিবলৈ এৰা নাই, মই সদায় হাঁহি থাকি ভাল পাওঁ, আৰু যুঁজি আছোঁ, আগলৈ যুঁজি যাম। গতিকে কথাটো তেনেকুৱা, তেওঁলোকে খুব ভাল কাম কৰিছে আৰু মই তেওঁলোকক ইয়াৰ পৰা এপ্ৰিচিয়েট কৰিছোঁ, এণ্ড থেংক ইউ কৈছোঁ, মোক ইমানখিনি যে মৰম দিলে, যদিও মই ডিজাৰ্ভ নকৰোঁ ইমান কম সময়ৰ ভিতৰত, তথাপি তেওঁলোকে যে সেইকণ মোক প্ৰিভিলেজ দিছে, ৱালত আঁকিছে মোক, মই সঁচাকৈ তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, খুব ধুনীয়া কাম। আৰু ধুনীয়া বুলি কওঁতে এটা কথা মনত পৰিছে, এই ধুনীয়া শব্দটোৰ বহুতো বেলেগ বেলেগ ধৰণৰ মিনিং বৰ্তমান ওলোৱা দেখিবলৈ পাওঁ। ফেচবুকটো খুব কমকৈ চাওঁ মই, কাৰণ আজিকালি সকলোৱে জানে যে ফেচবুকত বহুত বেছি নেগেটিভিটি বাঢ়ি গৈছে, সেইকাৰণে মই মোৰ ফেচবুক পেজটো চাওঁ। কিন্তু কাৰণ কমেণ্ট ছেকশ্যনটো ইমান এণ্টাৰটেইনিং হয়, আৰু ইমান সকলোৱে ইমান মৰম লগাকৈ লিখে, ইমান ক্ৰিয়েটিভিটিটো তেওঁলোকক মই শলাগোঁ আচলতে, আৰু সেইখিনি চাবলৈহে মই ফেচবুক চাওঁ। আদাৰৱাইজ মই ফেচবুক একেবাৰে আজিকালি মানে খুব কমাই দিছোঁ ইউজ কৰিবলৈ, আজিকালি মই ইনষ্টাগ্ৰামটো অকণমান বেছিকৈ এক্টিভ থাকোঁ। বাৰু যি কি নহওক, তেনেকৈ ধুনীয়া ধুনীয়া বুলি কৈ থাকে কিছুমানে, কয় বা আপুনি খুব ধুনীয়া হয়, আৰু তাতে কিছুমানে কমেণ্ট কৰে যে ক'তনো ধুনীয়া হয়, মেকআপত ধুনীয়া, কিবা ধুনীয়া। মই ভাবোঁ যে আজিৰ এই সময়ত ধুনীয়াক লৈ পেলাই আচলতে আলোচনা কৰাৰ আমাৰ এতিয়া সেইটো সময় নহয়, আমি এতিয়া এটা বেলেগ ধৰণৰ ছ'চাইটিত বিলং কৰোঁ। কি ৰ'বা, মই কিবা এটা কথা পাতি আছোঁ, মোক টানি ৰ'বা দেই, একো নাথাকক। চ' সেই কথাটো তেনে লাইভ কৰি আছোঁ, মই লাইভটো কৰি পেলাই গৈ আছোঁ, 5 মিনিটছ, অনলি 5 মিনিটছ। এই ধুনীয়াক লৈ পেলাই যিখিনি আচলতে কি বুলি কওঁ কথা হৈ আছে ফেচবুকত, এইবিলাক বন্ধ কৰি দিয়ক, কাৰণ ধুনীয়াক লৈ পেলাই যে এতিয়া আমি আলোচনা কৰাৰ আমাৰ সময় নাই,
কারণ ধুনিয়াটো খুব আপেক্ষিক বস্তু। আপোনাৰ কাৰণে যিগৰাকী ধুনিয়া মোৰ কাৰণে নহবও পাৰে, মোৰ কাৰণে যিগৰাকী ধুনিয়া আপোনাৰ কাৰণে নহবও পাৰে। গতিকে সেই ধুনিয়াক লৈ পেলাই আমি আলোচনা কৰি থকাটো আমি সময় নষ্ট কৰা বুলি নিচিনা হ'ব। সেইবোৰ কথাক আমি অকণমান যদি ইগনোৰ কৰি চলোঁ আমাৰ কাৰণে ভাল, ভাল ভাল কামত মন লগাওঁ। ইতিমধ্যে মই বিভিন্ন প্লেনিং কৰিছোঁ ফৰ দি নিউ জেনেৰেশ্যন, কাৰণ আটাইতকৈ বেছি মৰম মোক নতুন প্ৰজন্মই দিছে, যুৱক যুৱতীসকলে দিছে। তেওঁলোকৰ কাৰণে মই কি কৰিব পাৰোঁ সেইবিলাক মাথা মাৰি থাকোঁ। আপোনালোকেও ভাবক কাক কেনেকৈ সহায় কৰিব পাৰি, কাক কেনেকৈ ছাপৰ্ট কৰিব পাৰি, কাক কেনেকৈ ট্ৰল নকৰি পেলাই আগবাঢ়ি লৈ যাব পাৰি, সেইটো আমি সকলোৱে ভবাটো উচিত। চ' ইয়া, বহুত ডাঙৰ ডাঙৰ কথা ক'লোঁ। চ' বৰ বেছি দেৰি নকৰোঁ, বেচিকেলি আজি লাইভ আহিলোঁ ফৰ থেংকিং এভৰি ওৱান মোক ইমানখিনি মৰম দিয়াৰ কাৰণে, যদিও ডিজাৰ্ভ নকৰোঁ, বহুত কম সময়ৰ ভিতৰত বহুত মৰম দিছে। স্পেচিয়েলি ইনষ্টাগ্ৰামত যে হ'ব মই কেতিয়াও ভবাই নাছিলোঁ, কাৰণ মই ইনষ্টাগ্ৰামত আচলতে এক্টিভ থাকিবৰ কাৰণে বিভিন্ন টেকনিক্স থাকে, কিবা ষ্টেটাছ দিয়ে, কিবা ৰিলছ বনায়, বুমেৰেং কৰে আৰু বিভিন্ন এফেক্টছ এফেক্ট লগায়, এইবিলাক নাজানো, খুব সাধাৰণকৈ আচলতে থাকোঁ আৰু অকণমান সেইবিলাক ক্ষেত্ৰত অকণমান বুৰ্বক হয়। তথাপিও তেওঁলোকে আপোনালোকে ইমানখিনি মৰম কৰিছে, আই এম চ' থেংকফুল, আই এম চ' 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 মাছ থেংকফুল, আই এম ব্লেছড, আই ফিল ব্লেছড ইমানখিনি মৰম পোৱাৰ কাৰণে। চ' ইয়া, আজি এটা খুব সুন্দৰ পষ্টাৰ এটা মই ৰিলিজ কৰিলোঁ, কথা দিলোঁ বুলি ভবাই নাছিলোঁ। অভূতপূৰ্ব সঁহাৰি পোৱাৰ পাছত পুনৰবাৰ জুবিন দা আৰু মোৰ কণ্ঠত এটি গীত আহিব, কথা দিলোঁ বুলি। সেই গীতটি আপোনালোকে খুব সোনকালে, আমাৰ অলৰেডি অডিঅ'ৰ কাম হৈ গৈছে, সেইটো ভিডিঅ' আহিব, সেই ভিডিঅ'টোত কিন্তু মই নাই, বেলেগ থাকিব। সেই গানটো ডিচেম্বৰ মাহত আমি আপোনালোকৰ ওচৰত উলিয়াই দিম। আৰু দলিচা গীতটি ভিডিঅ' কৰিম বুলি ভাবি আছিলোঁ, চ' লেটছ চি। সকলোৱে কিন্তু সঁহাৰি জনাইছে, মই ইতিমধ্যে প্ৰশ্ন কৰিছিলোঁ যে কৰিম নে নাই, আপোনালোকে সহায় কৰিছে, মানে মোক সঁহাৰি জনাইছে, গতিকে মই কৰিবও পাৰোঁ গানটোৰ ভিডিঅ'। আৰু লগতে এটা ডাঙৰ প্ৰজেক্ট লৈ আহি আছোঁ, সেই প্ৰজেক্টটোৰ বিষয়ে মই এতিয়া নকওঁ, ছাৰপ্ৰাইজ হয় সেইটো, খুব সম্ভৱ নেক্সট ইয়েৰ বাই বিহু, নেক্সট ইয়েৰ বাই বিহু আহিব। চ' সেইখিনিয়ে, আৰু ভাল ভাল প্ৰজেক্টছ লৈ আহিম, ভাল ভাল প্ৰজেক্টছৰ বিষয়ে কথা পাতিবলৈ বেছি ভাল লাগে, সেই বিষয়ে পাতিব, কিবা ভুল থাকিলে দেখুৱাই দিব, সেই বিষয়ে আলোচনা কৰিব, সেই বিষয়ে সমালোচনা কৰিব, কোনো আপত্তি নাই। কিন্তু সেই অযথা কথা যিবিলাকত আচলতে মোৰ কোনো দুখ নাই, মোৰ কোনো যুক্তি নাথাকে, সেইবোৰ কথা আলোচনা কৰি পেলাই আচলতে নিজৰ সময়খিনি নষ্ট নকৰিলে ভাল, কাৰণ আমাৰ এতিয়া কৰিবলগীয়া বহুত কাম আছে। হ'ব, এইখিনিতে আজি মই সামৰোঁ আৰু, বেছি কথা নাপাতোঁ, কিবা এটা হ'ল। দেউতাক দেখাই দিয়ক না, দেউতা ওচৰত নাই, দেউতা ওচৰত নাই, থাকিলে মই দেখুৱাই দিলোঁহেঁতেন। আচলতে পাপাহঁত খুব আজি ফূৰ্তি পাইছে, তেওঁলোক ঘূৰি ফুৰিছে, ক'ত আছে মই নিজেও নাজানো। মোৰো খুব ভাল লাগিছে এনেকৈ নিজে কষ্ট কৰি যিখিনি আৰ্ণ কৰিছোঁ সেইখিনিৰে মই মা দেউতাহঁতক আনি পেলাই এই অকণমান এনেই আৰু এটা চেঞ্জ আৰু, ভাল লাগিছে, মই খুব সুখী আজি, সকলোৱে মৰম দিব আৰু বহুত ভাল লাগে, আৱেগিক হওঁ কেতিয়াবা, এতিয়াও হৈছে, এই মুহূৰ্তত হৈ আছিলোঁ। যি নহওক, আজি এইখিনিতে শেষ কৰোঁ, আকৌ জইন কৰিম, তেতিয়া গান গাম, আজি বেলেগৰ হোটেলত আছোঁ, গান গাবলৈ অসুবিধা হ'ব চাগে। কাৰোবাৰ কিবা ক'ব লগা আছে নেকি, বা এবাৰ নামটো ল'ব নেকি, এম আৰ ডি পি ডাব্লিউ এন, কিবা নাম, নামটো পঢ়িব পৰা নাই। ভবাই নাছিলো মোৰ দৰে তোমাৰ বুকুৰ সপোন
সরু যে হারে থাকে, জনাই নাছিলো মোর বাবে তোমাক নিমাত, জোনাক বরেও খেদি ভরে। থ্যাংক ইউ এভরিওয়ান, আজি এখানেতে সামরো। সকলে ভালে থাকক, ভাল ভাল কাম করক, আমাকো সাপোর্ট করক, ট্রল করা বন্ধ করক। আর একটা কথা কম, আমার যেহেতু গোটেই পৃথিবীতে ট্রলিং চলি আছে, মই এটা রিকুয়েস্ট করব খুঁজিছো যে কিয়নো আমি অসমৰ স্টার্ট করো যে এই যে মানুহ খুব ট্রল করে, সেটা আমি ইয়ারপা যদি আরম্ভ করো, এটা তো বাহিরের মানুষ এনেকে কব পারিব ন যে অসমখন এনেকুৱা এটা স্টেট যত ট্রলিং নহয়, মানুহে মানুহক বেয়াকৈ নকয়। আহকচোন আমি এই বস্তুটো আমি অসমৰ আরম্ভ করো। আমি পাৰিম আসলতে, কারণ বহু ক্ষেত্রত অসমে বহুত এক্সাম্পল দি থৈ দিছে, যেনেকৈ যৌতুকৰ ক্ষেত্ৰত হওক, যৌতুক নাই বুলি আমি গৌৰৱ কৰি বাহিৰৰ ৰাষ্ট্ৰসমূহক কওঁ বা প্ৰাউডলি ক'ব পাৰোঁ যে আমাৰ ইয়াতে তেনেকুৱা ছিষ্টেম নাই, তেনেকুৱা নিয়ম নাই, বা ছোৱালী মানুহক বহুত ৰেচপেক্ট দিয়ে, ইয়াতে কোনো ডিস্ক্ৰিমিনেশ্যন নাই, সেইখিনি কথা যেনেকৈ আমি ক'ব পাৰোঁ। সেই কথাটো আমি যদি এই ট্ৰলিং ক্ষেত্ৰতো আৰম্ভ কৰোঁ যে আমি অসমত মানুহে মানুহক যে ইমান বেয়াকৈ কয়, সেইখিনি যদি আমি ইয়াতে বন্ধ কৰিব পাৰোঁ, ডেফিনেটলি ইট উড বি এ গ্ৰেট এক্সাম্পল ফৰ আদাৰ ষ্টেটছ অফ ইণ্ডিয়া। এণ্ড আই হোপ সকলোৱে এইটো মানিব। আৰু মোৰ লাইভৰ জৰিয়তে যদি যিসকলে চাই আছে, এতিয়া চাই আছে 1950 পিপল, যদি এওঁলোকেও ষ্টাৰ্ট কৰে এই বস্তুটো, এই কামটো, আৰু কোনোবাই যদি ট্ৰল কৰি আছে, তেওঁলোকক বুজাই দিয়ক ভালকৈ যে নকৰিবা, দিছ ইজ বেড, আৰু সেইটোৱে মানুহক মানসিক চাপ দিয়ে, গতিকে নকৰিব। আমি যদি ভাল ভাষাত বুজাই দিওঁ বা আমি নিজেও নকৰোঁ, ডেফিনেটলি আমি এটা চেঞ্জ ক্ৰিয়েট কৰিব পাৰিম আমাৰ ছ'চাইটিত, স্পেচিয়েলি বৰ্তমান যিটো ছ'চিয়েল মিডিয়াৰ চিনেৰিঅ' হৈ আছে। যি নহওক, সকলোকে পুনৰবাৰ ধন্যবাদ, সকলোৱে ভালে থাকক, আৰু আগলৈ আকৌ আহিম লাইভ, গান গাম। আজি গান নাগালোঁ, চবে মোক চাই আছে, অকণ অকৱৰ্ড লাগি আছে, আমাৰ চাগে ডিনাৰটো আহি গ'ল। ছ' ইয়া, সকলে ভালে থাকক, থ্যাংক ইউ, লাভ ইউ এভরিওয়ান, বাই।